হেল্ল' ৱেলকাম টু মাই ব্লগ K155 এতিয়া মই চকত ভাত খাই চাম তলত তাকে ল'ব আহিছোঁ মানে বহুত লাগি আছে মানে ইয়াত কথাটো হৈছে বৰষুণৰ কাৰণে নিব অহা নাই না পূৰা এইবিলাক বুঢ়া হৈ কিনে কিবা অৱস্থা নাই পূৰা বুঢ়া হৈ গৈছে এইবিলাক দেখা চাই ৰ'ব চিংমা ভাত কেৰেলা চাই থাকিব খুজি কি হ'ল কেৰেলা এইটো ভাত কেৰেলা ক'ত গ'ল আকৌ ভাত কেৰেলা এইটো হ'ল তিত কেৰেলা ভাত কেৰেলা ক'ত গ'ল কেৰেলা আৰু ভাত কেৰেলা তিত কেৰেলা আৰু ভাত কেৰেলা ইমান সৰু সৰু আছে বিচাৰিব লগা গাইছ চাংখন যিমান ডাঙৰ নাই হিচাপে মাল লগা নাই ইয়াত বুজিছে চাংখন বিশাল চাং আৰু গছজোপা বহুত মানে হৈ গ'ল ন ভিডিঅ' বনোৱা কৰোঁতে মই দেখা নাপালোঁ মালবিলাক ভিডিঅ' বনালোতে সেইকাৰণে দেখা নোপোৱালোঁ ক'ত গ'ল এইটো এটা ভাত কেৰেলা এইটো এটা ভাত কেৰেলা দুটা পোৱালি আৰু ক'ত আছে ভাত কেৰেলা সৰু পোৱালি এইবিলাক সৰুবিলাক বেয়া হৈ গৈছে সৰু অকণমানে ইমান এটা এতিয়া চিঙি কল এইটো এটা এইখিনি হ'ল এতিয়া ভাত কেৰেলা কল তিত কেৰেলা কেইটামান আছে কল একাশী ছিঙিলোঁ ছিঙি মেলি এতিয়া ঘৰত যাওঁ কেৰেলা কল আৰু তিত কেৰেলা ছিঙি মেলি এইবিলাক ৰেডি অমিতা নাই গছত অমিতা পূৰা হেৰি হৈ গ'ল অমিতাবিলাক লগা নাই যোৱা বছৰ বহুত লাগিছিলে এইবাৰ নাই এইবিলাক চাগন দেখিছে চাংখন ইমান ডাঙৰ কিন্তু নাই ইমান লগা নাই মানে পাতবিলাক বহুত ঠানিবিলাক বহুত ওলাইছে কিন্তু নাই যোৱা বুলি কৈছে এইটো এনেকুৱা হৈছে ফাৰ্ম এখন আমাৰ ফাৰ্ম এতিয়া যাম নদীত পানী ওলাইছে নদীত বহুত পানী ওলাইছে মাথৰে লাগি গ'ল পানী তাকে চাব যাই আছোঁ গাইজ ভাবছিলোঁ নদীত পানী চাব যাম আহিফালে ছাগাল চাৰিবি আলু তেওঁ চাওকচোন ছাগাল চাৰিছোঁ ছাগাল এতিয়া চাৰি পেলাই বৰষুণ অলপ মানে ৰ'দ দিছে না এতিয়া তো ছাগালে কি খাব সেইকাৰণে ছাগাল এতিয়া চাৰ অলপ ছাগাল চাই মানে দেখা নাই চাটা লৈ লৈছোঁ যা সেইফালে যা ছাগাল এতিয়া অলপ খাক বেছি ৰাতি খোৱা নাই আগতে আমত ঠানি খায় দামত ঠানি খায় কঁঠাল পাত খাই পেলাই কিমান থাকিব আৰু ন ৰাস্তাৰ হাৱা লওক ইয়াতে ভাল হাৱা ফ্ৰেছ হাৱা লওক দুডাল চাৰিডাল খাক সেই বুলি খেদবে নাগে থাকো দা সেনেকৈ থাকক খেদবে নাগে খা অতি মাৰা মাৰিলাক অলপ হৈছে ভাত খাওঁ খা মাৰা মাৰিলাত লাগছে নে চি